কার উপরত খং মোর খুলালটো উপর খং ফটো এখন কিহর কারণে তোমালোক তিনিও জনি যে তিনিও জনি একেলগে নহব এজনি এজনি কে মারিব লাগিব আমি তিনিও জনিয়ে এটাকে মারিম তার পিছত ঘরটাহি আকো পর মইসুন খেলি বলে সময় কেনা পালু সত্তৰ ফুট মই পমি পমি আছানে কোনো মই বৰা আপোনাৰ বৰাদা আপোনাৰ বৰাদা অ অ হোমায় হকচুন অ ইমা ৰাতিখন আহিলে যে এ নকব আৰু এ নকব নহয় তোমাক তুমি বুলিয়ে কম বেয়া নাপাবা মানে কথাটো কি হল জানা ঘৰত ভাত চাত মহে বনাও কি কি কিয় আন্টিয়ে নাৰান্ধে নেকি ৰান্ধে কিন্তু বৰ বেয়া ৰান্ধে বুইছা মোৰ জীৱনৰ দুখৰ কাহিনী কোৱাৰ আগতে এইটো ধৰাচোন কি কি নয়া ফ্ৰাইড ৰাইচ চিকেন ফ্ৰাইড ৰাইচ বনাইছিলোঁ হঠাৎ তোমালে মনত পৰিল ভাবিলোঁ ছোৱালীজনীক অকণমান দি আহোঁ ভাল পাব কেলেনো কষ্ট কৰিব লাগে ভাল পাওঁ কৰি মই কষ্ট কষ্ট কৰি এইটো সংসাৰৰ নাও বাই আছোঁ বাই আছোঁ দুয়োপাৰ দৃষ্টিৰ বাহিৰত সময়ৰ নিষ্ঠুৰ কঠুৱা কঠিন অবিবেচকহীন গতিৰে গতি কৰি কৰি নিষ্ঠুৰ সাগৰত বিলীন হৈ যাম বুজিলা পমি নাই বুজা খুৰা কিয় মই ইংলিছ মিডিয়ামত পঢ়া ইমান টান অসমীয়া বুজি নাপাওঁ নালাগে বুজিব অসমীয়া বুজিবই লাগিব বা ক'বই লাগিব বা লিখিব লাগিবহি বুলিতো কোনো কথা নাই আৰ যে হ'লেতো আৰু নালাগে নহয়নে বাৰু ওলোৱা এইটো ভিতৰত থৈ আহা যোৱা অ বৰা আছেনে এতিয়াহে ভাল হ'ল এই শনিটোৱে মই ইয়াত আছো বুলি কেনেকৈ গম পালে কি কৰা যায় বাৰু এতিয়া ওলাই যাবও নোৱাৰা হলো নহয় নৰকৰ যমদূতটো চাগে দুৱাৰ মুখতে ৰৈ আছে অ বৰাদেউ ভিতৰতে আছে নেকি বাৰু কি কৰা যায় বাৰু এটা কাম কৰো ক'ৰবাত লুকুৱা যাওক ক'ত লুকাম ক'ত লুকাম ক'ত লুকাম গোন্ধটো বৰাৰ নিচিনাই লাগিছে দেখোন ক'ত গ'ল এহ মোৰ নাকটোৱে ইমান বিত্ৰে কৰিবনে নে একেবাৰে ভিতৰ পালেগৈ নেকি ক'বতো নোৱাৰি যিহে পাৰফৰ্মেঞ্চ অ বৰাদেউ একেবাৰে ভিতৰ পালেগৈ নেকি আপুনি মই কেওঁ সেই বিখ্যাত গজেন কেওঁ তুমি পমি হয় কিন্তু আপুনি এই সময়ত ইয়াত এই কথা হ'ল কি মোৰ এই নাকটো এই নাকটো বৰ সাংঘাতিক বুজিছা ই মই এবাৰ লগ পোৱা মানুহৰ গাৰ গোন্ধ নেপাহৰে বহু বছৰৰ পিছত সেই গোন্ধ যদি মই পাওঁ বুজি পাম সেই মানুহজন বা সেই মানুহজনী মোৰ ওচৰে পাজৰেই আছে মহিলাৰ ক্ষেত্ৰত ই বেছি সক্ৰিয় কিন্তু মইতো আপোনাক আগতে লগ পোৱা নাই মোৰ গাৰ গুণ কেনেকৈ পালে আপুনি তোমাৰ নহয় আমাৰ বৰাৰ গুণ লৈ লৈ মই এইখিনি পালোহি আহিছিল নেকি বাৰু তেওঁ হয় আহিছিল মোলৈ খোৱা বস্তু লৈ আহিছিল টিফিনটো ভিতৰত থবলৈ গ'লো এতিয়া আহি দেখোন নাই গ'লেই নেকি অ হ'ব পাৰে হ'ব পাৰে পিছে কথা এটা হ'ল নহয় বৰাই দিয়া কোনো বস্তুৱেই নাখাবা কি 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 কিয় কি কি কিয় মানে সেইবোৰ বাহী মানে কথা হ'ল কি বৰাৰ ঘৈণীয়েক ধোদ
এলেহুৱা মস্ত দন্দুৰী বুজিছা বৰাই গোটেই সপ্তাহটোৰ ভাত দালি চব্জি বনাই লৈ ফ্ৰিজত সোমোৱাই থৈ দিয়ে প্ৰত্যেক দিনে উলিয়াব গৰম কৰিব খাব আকৌ ফ্ৰিজত সোমোৱাই থৈ দিয়ে দেখিলা হে তোমাৰ শুনিয়ে বমি আহিব খুজিছিল আমাৰ অৱস্থাটো এবাৰ ভাবাচোন আমাৰ এওঁটো মোক কিলাবলৈহে বাকী স্বভাৱ চৰিত্ৰ এই স্বভাৱ চৰিত্ৰ বুলিবলৈ একোৱেই নাই বিয়াই পাৰ্বণে এই বৰাৰ ফেমিলিটো কোনেও নেমাতে নহয় কেতিয়াবা কোনোবাই যদি ভুলতে মাতে হ'ল আৰু এগাল এগালমানটো খাবই কোনো এটা আইটেম বাদ নিদিয়ে মাংসৰ পৰা নিমখলৈকে চব দুবাৰ দুবাৰ লৈ এনেকে ফেনেকে নহয় ফেনেকি ফেনেকি বুজিছে নাই এইফালে ওলাই যায় মৰা মানুহৰ পিণ্ড সোণালী সানি থাকে সানি থাকে মানে বিভৎস বুজিছানে মানে কৈছো নহয় ৰাজ কাজ বুলিবলৈ একোৱেই নাই কি যাতা মিছামিচি কথাবোৰ বল কি আছেহে মই অথনিৰ পৰা শুনি শুনি সহ্য কৰি আছিলো কথা বেয়া হৈ যাব কৈ দিছো আপুনি যোৱাই নাই নেকি হেৰি বৰা বিচনা তলত কেলে লুকাইছিলে লুকাই থকা নাছিলো খুচুৰা পইচা কেইটামান মাটিত পৰিছিল তাকে বিচাৰি আছিলো কিন্তু মই ইয়াত আছো বুলি আপুনি কেনেকৈ জানিলে শুনিলো বলক বাহিৰলৈ বলক আপোনাৰ এই বিখ্যাত নাকটোৰ ব্যৱস্থা মই কৰি আছো মোৰ এই নাকটোৰ সেই পাৱাৰ নাই ছটছ ফুট আপুনি মোৰ ভাড়াঘৰত থকা ছোৱালীজনীৰ ৰুমত কিয় গৈছিল অলপ খোৱা বস্তু লৈ গৈছিলো কিয় মই আপোনাক কিমানবাৰ কৈছো অফিচৰ কাম ঘৰলৈ আনিব নালাগে তুমি গলে কি হ'ব জিদালহে নতুন অফিচ লৈছে 10 মিনিট বৰষুণ দিলেই পানী আহি খিৰিকীৰ ওচৰ পায় ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল আগবঢ়াইছে ছুপাৰ বেছমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল বেছমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছালা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসটিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আৰু নিহাৰ জেসমিন আৰে ৰামৰ শ্যাম এবলা আচ্ছা বৰাদেউ আপুনি মোৰ ভাড়াঘৰত থকা ছোৱালীজনীৰ ৰুমত কিয় গৈছিল অলপ খোৱা বস্তু লৈ গৈছিলো কিয় এই আৰু মানৱীয়তাৰ আহ্বান আহ্বানটো ৰখক আৰু আপুনি হৰি মহাশয় কুকুৰৰ নিচিনা শুঙি শুঙি যে সেইখিনি পালেগৈ কিয় বহল অন্তৰ বহল অন্তৰ মানৱীয়তাৰ আহ্বান কোনোবা দিনা পুলিচেও আহ্বান কৰি হাতত হেণ্ডকাপ লগাই ৰাস্তাৰে চোচৰাই চোচৰাই লৈ যাব আৰু বহল অন্তৰ নহয়
কোনোবাদিনা বুঝছে মই মামর লাগি থাকা তরোয়াল লই আপনার দুই ফাল্লা করে দিম, দুই ফাল্লা করে ভিতর নারি ভুড়ি আর এই বহল অন্তর সিঙি বাহির উলিয়াই লই আহিম, মরি থাকিব তেতিয়াও যদি নমরে নহয় সেপ্টিক হয়ে যে মরিব খাতাং। নাকটিটো কি হল? মানবীয়তার আহ্বান। বার বুঝিল, এতিয়া সব বাদ কি এক বাদ, ভবিষ্যতে আর সেই মুয়া নহব দে ছোৱালীজনী যার লগত বিয়া হব সেই লড়াটোয়ে কি করে জানে? না জানে। হাইকোর্টর উকিল জামান উকিলর লগত ওকালতি শিকি আছে। জামান উকিল কি মালটো জানে? হ্যাঁ, আর এই এসিস্ট্যান্ট এদিন গৈ কি মাল হব বুঝি পাইছে না নাই? এনেকুয়া কেসত ফসাই দিব নহয় জেলর ভিতর কি আকি এটু মানবীয়তার আহ্বান। হে মানবীয়তার আহ্বান, আর আপনার বহল অন্তর করে থাকিব লাগিব বুঝি পাইছে না নয়? বুঝি পালু। ইয়াতকৈ জীবনত কোনোদিনে কোনো কথা ভালদরে বুঝা নাছিল। ভাল বুঝি যে পালে শুনি বড় ভাল পালু, আনন্দিত হলু আর লগতে আশ্বস্ত হলু। হ্যাঁ হেৰি, বয়সবিলাকর কথা অল্প ভাবিব, বয়সের লগে লগে কলকব্জা এইবিলাক এইবিলাক কলকব্জাবিলাক দুর্বল হয়ে যায়, পুলিশের কোপ খালে রিপেয়ার করিব নোৱাৰিব। হ্যাঁ হয় না নহয়? হয় নিলজ্জ কইছে সা হয় তা আয়া আপনার কারণে হয়েছে। কি আপনার কারণে হয়েছে? আপনার কারণে হয়েছে বলি, আপনার কারণে হয়েছে, আপনার কারণে হয়েছে। হেৰি হেৰি শুনিছে? হেৰি আপুনি কথা এটা মন কৰিছে না বাৰু? কৰিছো, আজি দুদিনমানৰ পৰা কথা এটা মই মন কৰিছো। আপুনি যদি মন কৰিছে এই কথাটো মোক কোৱা নাই কেলে? এ পাহৰিয়ে থাকো, এ দেখি যায় নহয় অফিচৰ কাম ঘৰত লৈ আহিছো, কথাবিলাক মনতেই নাথাকে। মই আপোনাক কিমানবাৰ কৈছো অফিচৰ কাম ঘৰলৈ আনিব নালাগে। তুমি গলে কি হ'ব, জিদালহে নতুন অফিচ লৈছে, দহ মিনিট বৰষুণ দিলেই পানী আহি খিৰিকীৰ ওচৰ পায়, কিমান আৰু পেন কুচাই টেবুলৰ ওপৰত বহি এই অফিচৰ কাম কৰিবা? হেৰা সেইকাৰণে গৌতমে মাথা মাৰি এটা বঢ়িয়া আইডিয়া উলিয়াইছে। গৌতমে নিশ্চয় আইডিয়াটো বাওঁপন্থী। বাওঁপন্থী নে সোঁপন্থী এইবিলাক নাজানো, কিন্তু আইডিয়াটো হ'ল লাজবাব। আইডিয়াটো হ'ল বৰষুণৰ দিনত আমি অফিচলৈ গামোচা পিন্ধি যাম। নিভা দেৱীয়ে পিন্ধি আহিব সুইমিংৰ ড্ৰেছ। এইটো গৌতমৰ আইডিয়া? মই কৈছিলো নহয় গৌতমৰ আইডিয়া লা জবাব বুলি। হেৰি তাক এবাৰ আমাৰ ঘৰলৈ আহিবলৈ ক'বচোন। এই যাও জানো নহয় তুমি শুনি ভাল পাবা বুলি। আচ্ছা তাক কেতিয়া মাতিম? যেতিয়াই তেতিয়াই। কি খোৱাবা, মাছ মাংসৰে ভাত নে গধুৰ জলপান? তাক মই চৰ ঘোচা গুৰ এইবোৰ খুৱাম। হা কিয়? কি কিয়? ইমান অসভ্য আইডিয়াটো তাৰ মূৰৰ পৰাই ওলাইছেনে? টাঙোন এডাল লৈ তাৰ মই মূৰত কোবাম। হে টাঙোনেৰে মূৰত কোবালে সি তামাম দুখ পাব, সি টপাটো যিকেইডাল চুলি আছে তাকে দীঘল কৰি পেলে টপা মূৰটো ঢাকি ৰাখিছে। হেৰি আপুনি নিজেই ভাবকচোন, আপোনালোকে গামোচা পিন্ধি আৰু নিভা দেৱীয়ে সুইমিং কষ্টিউম পিন্ধি ৰাস্তাৰে খোজকাঢ়ি গৈ আছে। ছি বাদ, এইবোৰ বাদ দিয়া, সেই আইডিয়া কেনচেল। তুমি কি মন কৰা কথা কৈছিলা সেইটো কোৱা। মই যিটো মন কৰি আছো আপুনিও জানো সেইটো মন কৰি থকা নাই, নকয় কিয়? মানে মই কথাটো মন কৰি আছো, কথাটো মই মন কৰি আছো, মই কথাটো মন কৰি আছো। এ হ'ব, কি এক্টৰৰ নিচিনাকে ভেৰিয়েশ্যন দি আছে, এক্টৰ হোৱা হ'লে যে তেল কৰিলেহেঁতেন গোটেইখন। কওক কি মন কৰি আছে? মানে মই কথাটো মন কৰিছো, মই মানে মন কৰিছো কথাটো কি, আইনাৰ আগত যেতিয়া মই থিয় হওঁ মই যেন দিনে দিনে ডেকা হৈ গৈছো সেনেকুৱা অনুভৱ হয়। হেৰা ময়ো মন কৰিছো। কৰিছা নহয়, মই জানো তুমি যে মন কৰিবা আপোনাৰ মূৰটো। মই মন কৰা কথাটো হ'ল মানে আমাৰ জুনু আৰু এই নিৰ্মলা বাইদেউৰ মাজত এটা সম্পৰ্ক গঢ় উঠিছে। হয় নেকি, কেনেকুৱা ধৰণৰ? এই ধৰক বাইদেউ যিমান সময় ঘৰত থাকে তাইৰ লগতে থাকে, বাইদেউৱে বস্তু বনাই তাইক খাবলৈ দিয়ে আৰু তাইৰ সৈতে খেলিও থাকে, ডিউটিৰ পৰা ঘূৰি আহোঁতে তাইলৈ কিবা কিবি কিনিও লৈ আহে। হয় নেকি, হওক দিয়া, জুনুৰ মাজতে তেখেতে চাগে নিজৰ সন্তানক দেখা পাইছে, জুনুৱে চাগে তেখেতৰ
সন্তানবিহীন জীবনটো সন্তানৰ দৰে পৰিপূৰ্ণ কৰি তুলিছে। মাতৃত্বৰ মৰহি যাব খোজা গছজোপা জুনুৰ স্পৰ্শত চাগে আকৌ জীপাল হৈ উঠিছে। আপুনি কোৱা কথাবোৰ ময়ো নভবা নহয়, কিন্তু ডাঙৰ কথাটো হ'ব তেতিয়া যেতিয়া নিৰ্মলা বাইদেউহঁতে এই ভাড়াঘৰ এৰি থৈ যাবগৈ। তেতিয়া জুনুৰ অৱস্থাটো কি হ'ব এবাৰ ভাবকচোন। একো নহয় দিয়া, কিয় চিন্তা কৰিছা, আমিবোৰ আছো নহয়। আৰু এটা কথা সদায় মনত ৰাখিবা, ঈশ্বৰে যি কৰে সদায় ভালৰ কাৰণে কৰে। কেতিয়াবা আমি কিবা কাম এটা কৰিব ল'লে ঈশ্বৰক খাটো যে হে ঈশ্বৰ, কামটো যেন ভালে ভালে হয়। কিবা কাৰণত ধৰা কামটো নহ'ল, তেতিয়া আমি ঈশ্বৰক দোষ দিওঁ। কিন্তু তুমি যদি পিছত ভালদৰে মন কৰি চোৱা, দেখিবা সেই যে কামটো তোমাৰ নহ'ল, সেইটো হোৱা হ'লে তোমাৰ বহুত কিবা কিবি লোকচান হ'ল। বাৰু সেইবিলাক বাদ দিয়া, তুমি তোমাৰ কামত ধৰা, মই মোৰ চাকৰিটো বচাওঁ। অ'কে যোৱা। নিভা তাই টাইপ তাই ইচ্ছে ৰাম, দুনিয়াৰ বানান ভুল ৰূপিছ লিখিছে চ, এই মানে খালী ষ্টাইল কৰিব জানে। আপোনালোকৰ ঘৰত আচলতে সেইটো কথা আলোচনা কৰিব নোৱাৰি। তাকেইতো, মই বোলো কেলেনো মাতি পঠিয়ালে মোক, কাৰোবাৰ বেমাৰ আজাৰে হ'ল নেকি? মই আপোনাক যিটো কথাৰ কাৰণে ইয়ালৈ মাতি পঠিয়াইছো, আপোনালোকৰ ঘৰত আচলতে সেইটো কথা আলোচনা কৰিব নোৱাৰি। তাকেইতো, মই বোলো কেলেনো মাতি পঠিয়ালে মোক, কাৰোবাৰ বেমাৰ আজাৰে হ'ল নেকি? মোৰতো চিন্তাই হৈছিলে। নাই নাই, সেইবোৰ একো হোৱা নাই, কিন্তু ভাবিয়ে পোৱা নাই কথাটো মই কেনেকৈ আৰম্ভ কৰোঁ। সংকোচ কৰিব নালাগে, কওক কওক, মই অকণো বেয়া নাপাওঁ, কওক। আচলতে কথাটো কি জানে, মই এই দুখন হাতেৰে কিমান সন্তান জন্ম দিয়ালো, এই দুখন হাতেৰে কিমান সন্তান মই মাক বাপেকৰ কোলাত তুলি দিলো। কিন্তু ভগৱানৰ কি বিচাৰ চাওকচোন, ভগৱানে মোক এটি সন্তান নিদিলে। চাওক, দুখ নকৰিব, সকলোৰেতো। নাই নাই, মই দুখ কৰা নাই, আজিকালি মই ভগৱানকো দুখ নিদিওঁ। কিন্তু কি জানে, মোৰ এওঁলৈ বৰ বেয়া লাগে, তেওঁ সৰু ল'ৰা ছোৱালীক ইমান মৰম কৰে, অথচ মই। চাওক, দুখ অকল আপোনাৰেই বুলি কিয় ভাবিছে, দুখটো তেখেতৰো হ'ব পাৰে। এনেকুৱা ক্ষেত্ৰত বহুতেই অকল মাইকী মানুহজনী গাত দুখ দিয়ে, অকল মাইকী মানুহজনী, বেয়া কথা। পৃথিৱীৰ পৰা মানুহ গৈ চন্দ্ৰত ভৰি দিছে, আমি এতিয়াও সেইবোৰ কথাতে লাগি আছোঁ, চব কথাতে মাইকী মানুহৰ গাত দুখ। ল'ৰাহে নহ'ল মাইকী মানুহৰ গাত দুখ, ছোৱালীয়েহে হয় সদায় মাইকী মানুহৰ গাত দুখ। গাঁৱত কাৰোবাৰ বেমাৰ আজাৰ হৈছে, অকলশৰীয়া মাইকী মানুহ এজনীক ডাইনী সজাই মাৰি পেলাইছে, বাপেকৰ ঘৰৰ পৰা টিভি মটৰচাইকেল চাইকেল নানিলে, নিজৰ ঘৈণীয়েকজনীক জ্বলাই দিছে, এইচব। বাৰু বাদ দিয়ক সেইবোৰ কথা, আপোনালোকে সন্তান এটি তুলি নলয় কিয়? আচলতে আমি বহুত বছৰ বাট চালো নিজৰ সন্তান হ'ব বুলি। লাহে লাহে মোৰ বুকুৰ মাজত সাঁচি ৰখা মাতৃত্বৰ মৰমবোৰ নাইকিয়া হৈ গ'ল, আৰু আমিও নিজৰ নিজৰ কামত ব্যস্ত হৈ গ'লো, আৰু তেনেকৈয়ে সময়বোৰ পাৰ হৈ গ'ল। কিন্তু আজি, কিন্তু আজি, আজি কি? ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল।
আগবঢ়ালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস পেলেটেলো অটল অটো গুড নাইট ফাস্টগার্ড পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জ্যাসমিন।